কান্দি কান্দি বহুত দিন পাৰ কৰিলো। এতিয়া সাহসেৰে আপোনালোকৰ চকুৰ সন্মুখত থিয় হ'ম। মুঠতে মোৰ ছোৱালী মোক সুস্থ অৱস্থাত ঘূৰাই লাগে। এজন ব্যৱসায়ী হিচাপে আপুনি যিমানখিনি সফল, এই ঘৰখনক সঠিক পথেৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত আপুনি সিমানেই বিফল। মোৰ ছোৱালী নোহোৱা হোৱাটো এটা সাধাৰণ কথা নহয়, ই এক পৰিকল্পিত ঘটনা। হেল্ল, মই পল্লৱ দত্তই ক'লোঁ। হয়, মই গম পাইছোঁ। মই এটা বিশেষ কথা এটাৰ কাৰণে ফোন কৰিলোঁ। মোক দুই তিনিদিনমানৰ কাৰণে ছুটি লাগিছিল। কথাটো মই মৃত্তিকক ক'বলৈ বেয়া পালোঁ। নতুন নতুন যে এপ্লিকেশ্যনখন মই মেইল কৰি মৃত্তিকৰ মেইল আইডিত পঠাব পাৰিম নে? লীভ লোৱাৰ কথা শুনিলে মৃত্তিকে বেয়া পাব নেকি? বেয়া নাপায়, কিন্তু এতিয়া ছাৰৰ যি অৱস্থা, আৰু যদি বেছি ইমাৰ্জেঞ্চি তেনেহ'লে মই ছাৰক ক'ব পাৰিম, কিন্তু আজিকালিৰ ভিতৰত কোৱা আশা দেখাই নাই। ছাৰ বা আহেনে নাই? কিয়, কি হ'ল? একচুৱেলি ছাৰৰ খুব টেনশ্যন, আৰু যিহেতু আপুনি ছাৰৰ ভাল বন্ধু, গতিকে আপোনাক কথাবোৰ ক'ব বিচাৰি। কথাটো চমুকৈ আপুনিয়ে কওকচোন। টেনশ্যন বুলি কোৱাৰ পিছত কথাটো নুশুনিলে মনটো বেয়া লাগিব নহয়? আচলতে ছাৰৰ ৱাইফ যোৱাকালি ৰাতিৰ পৰা ঘৰত নাই। কি, ক'ত গ'ল, কি কথা, কোনেও এতিয়ালৈকে খবৰ পোৱাই নাই। অৱশ্যে খা খবৰ কৰি আছে, এতিয়ালৈকে খবৰ পোৱাইনি। পিছে এটা কথা, কথাবোৰ মই কোৱা বুলি নক'ব। আপুনি যিহেতু ছাৰৰ ভাল বন্ধু, অৱশ্যে ছাৰ যিমান ভাল মানুহ, ঘৰৰ মানুহবোৰ কিন্তু বাৰু বাদ দিয়ক। আৰু ছুটিৰ কথাটো কি কৰিব পৰা যায় মই এবাৰ চেষ্টা কৰি চাম। বাৰু এতিয়া ৰাখিছোঁ। ঠিক আছে, ৰাখিছোঁ। তুমি ৰুমলৈ যোৱা, ইয়াত ৰৈ আছে যে কাক বিচাৰিছে? আপুনি? মই সিদ্ধাৰ্থ। চিনি পাইছেনে মোক? কোন সিদ্ধাৰ্থ? নাই পোৱা। ইয়াত কি কৰি আছে? মইতো আগতে আপোনালোকৰ ঘৰলৈ কেইবাবাৰো আহিছোঁ, ৰঞ্জিনৰ লগৰ খুৰাদেউ আৰু খুৰীদেউক লৈ আহিছোঁ। তেওঁলোক ভিতৰতে আছে, মই ইয়াতে ৰৈছোঁ অলপ। ইয়াত এনেকৈ ৰৈ থাকিলে বেয়া দেখি, আহক ভিতৰলৈ আহক। মানে ভিতৰৰ পৰিৱেশটো বৰ এটা ঠিক হৈ থকা নাই, সেইকাৰণে যাবলৈ মন যোৱা নাই, ইয়াতে ৰৈ আছোঁ। পৰিৱেশ বেয়া বুলি ক'লে যে কিয়? আপুনি হ'বলৈ নাজানে, আপোনালোকৰ ঘৰৰ মানুহ এজনী হেৰাইছে। সেইবোৰ অদৰকাৰী কথা ভাবি থাকিবলৈ আমাৰনো ক'ত সময় আছে? কি ক'লে, অদৰকাৰী কথা? আচ্ছা, ইমান দিনে আপোনালোকে ৰুণজনক অদৰকাৰী বুলি ভাবি আছিলে বাবেহে এইবিলাক ঘটনা ঘটিল নহয় জানো? এতিয়া কি দৰকাৰী আৰু কি অদৰকাৰী সেইটো মোক অলপ ভালকৈ বুজাই ক'ব নেকি? মানে? মানে ৰুণজন আপোনালোকৰ কাৰণে অদৰকাৰী, মই সেই কথাটো বুজি পাইছোঁ। কিন্তু এজনী নাৰীৰ কাৰণে এটা সেন্দুৰৰ ফুট কিমান দৰকাৰী সেই কথাটো মোক অলপ বুজাই দিওঁ। হোৱাট? বেয়া নাপাব, মই কথাৰ প্ৰসংগটো ওলোৱাৰ বাবেহে এই কথা ক'লোঁ। স্বামী যেতিয়া জীয়াই থাকে এগৰাকী নাৰীক আমি সধবা বুলি কওঁ, আৰু যদি স্বামী মৃত তেনেহ'লে বিধৱা বুলি কওঁ। নাৰীৰ জীৱনত সেন্দুৰৰ মূল্য বহুত বেছি, কিন্তু আপোনাক দেখি আজি মোৰ অলপ খেলি মেলি লাগিছে। কাপোৰে কানিয়েতো আপোনাক সধবা যেনেই লাগিছে, তাতে আপোনাৰ ছোৱালী এজনীও আছে। ৰুণজুনৰ দৰে আপুনি আপোনাৰ স্বামীকো কেনেবাকে অদৰকাৰী বুলি ভবা নাইতো? মাইণ্ড ইয়ৰ লেংগুৱেজ! ইংৰাজৰ গোলামী কৰিবলৈ এৰক বাইদেউ, অসমীয়াতে কওকচোন। মই অসমীয়া ভালকৈ বুজিও পাওঁ আৰু ক'বও জানো। আপোনালোকৰ এনেকুৱা কিছুমান সৰু সৰু সংস্কাৰৰ বাবে আপোনালোক সদায় আপোন মানুহবিলাকৰ পৰা দূৰত আছে। চাব আকৌ, কাহানিবা আপোনাৰ এই ছোৱালীজনীয়ে আপোনাকো অদৰকাৰী বুলি নাভাবিলেই ৰক্ষা। তেতিয়াহ'লে সকলোকে কওঁ, গৈ থাকোঁ।
ছোৱালীজনীহে সন্ধান আপোনালোকে দিব নোৱাৰিলে যেতিয়া মোৰ আৰু উপায় নাই। এবাৰ পুলিচৰ সহায় ল'বই লাগিব। সম্পৰ্কবোৰত গুণে ধৰিল, গতিকে এইবোৰ এতিয়া হেৰাই চলাই ভাল। তোমাৰ ওপৰত মোৰ বহুত বিশ্বাস আছিল, কিন্তু তুমি সেই বিশ্বাসখিনি ধৰি ৰাখিব নোৱাৰিলা। দেউতা, ছোৱালীজনীয়ে নাই যেতিয়া মইনো কেনেকৈ তোমাৰ দেউতা হ'লো? কিন্তু দেউতা, নামাতিবা, তেনেকৈ নামাতিবা। মই দুৰ্বল হ'লে মই মোৰ কৰ্তব্যবোৰ কামবোৰ মই কৰিব নোৱাৰিম। কি হ'ল খুৰাদেউ? কি হ'ব আৰু, বল। হা, ক'লে ঘৰলৈ নে? থানালৈ যাব লাগিব। থানালৈ? এজাহাৰ এখন দিব লাগিব। আকৌ কি হ'ল আকৌ? বলো বলো। যোৱা, খবৰ এটা কৰি আহক। যোৱা, ঘৰতে বহি এনেকৈ টেনশ্যন লৈ থকাতকৈ খবৰ এটা কৰি আহিলে ভালো লাগি থাকিব। যোৱা। তুমি কথাটো বেলেগ ফালে কিয় শুনাইছা? কথাটো ছিৰিয়াছ। এজনী ছোৱালী ঘৰৰ পৰা নোহোৱা হৈছে, তাতে সেই ছোৱালীজনী তোমাৰ নিজৰ বা? তোমাৰ অকণো বেয়া লগা নাই? তোমাৰ অন্তৰ বুলি কিবা এটা বস্তু আছেনে নাই গুণগুণ? সকলো কথা নিজৰ দৃষ্টিৰে কিয় চোৱা? ছাৰৰ ৱাইফ যোৱাকালি ৰাতিপুৱা ঘৰত নাই, কোনেও এতিয়ালৈকে খবৰ পোৱাই নাই। ক'ত যাব পাৰে? অৱশ্যে ছাৰ যিমান ভাল মানুহ, ঘৰৰ মানুহবোৰ কিন্তু তেনেকুৱা নহয়। এনেকৈ নোহোৱা হ'বনে? একচুৱেলি ছাৰৰ খুব টেনশ্যন, গতিকে ৰুণজনে দুখবোৰ সহ্য কৰিব নোৱাৰি নিজকে, নাই নাই, মই বেছি বেয়াকৈ ভাবিছোঁ। ৰুণজনৰ একো হ'ব নোৱাৰে। গুণগুণ, তোমাৰ মুখত ৰুণজনৰ নামটো শুনিছিলোঁ। মানে কি হ'ল? কৈছা যদি ভালকৈ কোৱা। ডাঙৰ কথা এটা হ'ল গুণগুণ। কি কথা? এইমাত্ৰ মোৰ বন্ধু এজনলৈ ফোন কৰিলোঁ। তেওঁ ক'লে কালি ৰাতিৰ পৰা ৰুণজন হেনো ঘৰত নাই। ক'ত গ'ল কি কথা কোনেও একো গম নাপায়। মৃত্তিকহঁতে বিচাৰ খোচা কৰি আছে। কি? অঁ, কিছুদিন আগতে গম পাইছোঁ মৃত্তিকৰ মাকজনী বোলে সিমান এটা ভাল নহয়। কিবা কাৰণত তেওঁলোকেই তাতে তেওঁলোকে ৰুণজনক একদমেই ভাল নাপায়। গুণগুণ নাম লৈ ৰুণজন বিয়া হোৱাৰ কথাটোত বহুতে তাইক বেয়া দৃষ্টিৰে চায়। বা, কথাটো শুনি চাগে বৰ বেয়া লাগি আছে নহয়? মানে? যোৱা, খবৰ এটা কৰি আহক। যোৱা, ঘৰতে বহি এনেকৈ টেনশ্যন লৈ থকাতকৈ খবৰ এটা কৰি আহিলে ভালো লাগি থাকিব। যোৱা। তুমি কথাটো বেলেগ ফালে কিয় শুনাইছা? কথাটো ছিৰিয়াছ। এজনী ছোৱালী ঘৰৰ পৰা নোহোৱা হৈছে, তাতে সেই ছোৱালীজনী তোমাৰ নিজৰ বা? তোমাৰ অকণো বেয়া লগা নাই? তোমাৰ অন্তৰ বুলি কিবা এটা বস্তু আছেনে নাই গুণগুণ? সকলো কথা নিজৰ দৃষ্টিৰে কিয় চোৱা? যাম, সঁচাকৈ মই যাম, কাৰণ মোৰ মানৱতা বুলি কিবা এটা আছে। মই যোৱাৰ কথাটোত তুমি যদি বেয়া পোৱা, পাই থাকা, আই ডোণ্ট কেয়াৰ। তুমি জানা ৰুণজনৰ জীৱনত কিমান ডাঙৰ ঘটনা ঘটি গৈছে? মই বাহিৰৰ পৰা গম পালেও তোমাক নজনাওঁ, কাৰণ মই তোমাক জনোৱাৰ লগে লগে তুমি মোক ক'বা যে মোৰ ৰুণজনৰ লগত সম্পৰ্ক আছে, যোগাযোগ আছে। তোমাৰ এই স্বভাৱটোৰ কাৰণে মোৰ বেলেগৰ লগত সম্পৰ্কবোৰ বেয়া। বাহ,
ৰুণৰ কাৰণে আজি মই কিমান কথা শুনাই দিলা? মই শুনাম আৰু শুনাম। এতিয়াৰ পৰা ময়ো মোৰ স্বাধীনতাখিনি নেহেৰুৱাম। তুমি যি কবা সেয়া মই একান্তভাৱে মানি ল'ম বুলি তুমি কিয় ভাবিছা? মই মোৰ ভালপোৱাখিনি কোনোবাই কাঢ়ি নিব খুজিলে মই কেতিয়াও সহ্য নকৰোঁ। এইবোৰেই তোমাৰ পাগলামি। এনেকুৱা অমানসিক কাণ্ড কাৰখানা মই আৰু সহ্য নকৰোঁ। এতিয়াৰ পৰা মোৰো যি ইচ্ছা মই তাকে কৰিম। পলাশ, তুমি তেনেকুৱা নকৰিবা। পলাশ, তুমি মোক অকণমান বুজিবলৈ যত্ন কৰা। ঠিক আছে, তুমি যেনেকৈ জীয়াই থাকিব বিচাৰিছা তেনেকৈ জীয়াই থাকা, মোৰ কোনো আপত্তি নাই। কেৱল তুমি মোৰ হৈ জীয়াই থাকা, এয়াই মোৰ প্ৰেম, মৰম, ভালপোৱা। আপোনালোকৰ যদি এজাহাৰখন দিব লগা আছে তেন্তে কওক, এজাহাৰখন লিখিব লাগিব। সেইবোৰ হ'ব বাৰু, আচলতে মই কথাবোৰ এবাৰ ওচিৰ লগত আলোচনা কৰি ল'ব খুজিছিলোঁ। ছাৰ কেছ এটাত ওলাই গৈছে, আহি পাওঁতে দেৰি হ'ব চাগে। হ'ব, আমি যিমান সময় ৰ'ব লাগে ৰুম। ঠিক আছে দিয়ক। তাই ঘৰখন এৰি থৈ গৈ মই খেলিব খোজা খেলখনত সহায়হে কৰিছে। মা, তুমি এইবোৰ কি কৈছা মই ধৰিব পৰা নাই। কিবা বিপদত পৰিলে মাত্ৰ কবি। ৰুণজুনৰ চাগে আন কাৰোবাৰ লগত অবৈধ সম্পৰ্ক আছে, আৰু সেই সম্পৰ্ক ৰক্ষা কৰিবলৈকে আমাৰ ঘৰ এৰি গুচি গৈছে। আৰু আধা ঘণ্টা সময় আছে আপোনাৰ হাতত, আপুনি নিজে আত্মসমৰ্পণ কৰিলে মোৰ ভাল হয়। মোৰ নামটো জানেই নহয়, পাটগিৰি, সহ্য নকৰো আছামীৰ দাদাগিৰি, বুজিলে? থানালৈ আহক। বাৰু এতিয়া কওকচোন। মানে মোৰ ডাঙৰ ছোৱালী ৰুণজুন যোৱা ৰাতিৰ পৰা নিৰুদ্দেশ হৈ আছে। এই ক্ষেত্ৰত তাই নিজ ইচ্ছাৰে ক'ৰবাত গৈ আছেগৈ নে কাৰোবাৰ চক্ৰান্তৰ বলি হৈছে, এই কথাখিনিত আমাৰ অলপ সন্দেহ আছে। তেখেত মেৰিড নে আনমেৰিড? মেৰিড। কি নাম বুলি ক'লে? ৰুণজুন। কিন্তু ৰুণৰ জীৱনৰ বিশেষ কিছুমান কথা আপোনাক ক'ব লাগিব। ৰুণজুন, আপুনি তেখেতৰ মাক? হয় হয়। চাওক, যি ক'বলগীয়া আছে নিসংকোচে কওক, যাতে মোৰ কেছটো বুজাত সুবিধা হয়। ছোৱালীজনী নিৰুদ্দেশ হোৱাৰ সময়ত ক'ত গৈছিল, কাৰোবাৰ লগত ফোনত কণ্টেক্ট কৰিছিল নেকি, এই সকলোবোৰ কথা জনাটো মোৰ অতি প্ৰয়োজন। চিন্তা কৰিব নালাগে, মোৰ নাম পাটগিৰি, সহ্য নকৰোঁ আছামীৰ দাদাগিৰি। ৰুণজুন মোৰ ডাঙৰ ছোৱালী, মৃত্তিক চৌধুৰীৰ লগত তাইৰ বিয়া হৈছিল। বয়স মৃত্তিক চৌধুৰী 26 বছৰ। অলপ বুজাই কওকচোন। কি হ'ল, তই ইয়াত এনেকৈ বহি আছ যে? নাই মা, কথাবোৰ অলপ ভাবি আছো। এতিয়া কথাবোৰ ভাবি থাকি কি লাভ, আগতেই ভাবিব লাগিছিল। এইবোৰ চব মোৰ কথা নুশুনাৰ ফল। এতিয়া এইবোৰকে ভাবি থাকি একো লাভ নাই, এতিয়া পাছৰ কথাবোৰ ভাব। হ'ব মা, বেছি চিন্তা কৰিব নালাগে, সময়ত সকলো ঠিক। চিন্তা কৰিব নালাগে মানে তই কি কথা কৈছ? নে
ৰঞ্জন ক'ত আছে, কেনেকৈ আছে, সেইবোৰ সব কথা তই জান। মা, তুমি এইবোৰ কি? দেউতাৰে এই কথাটোলৈ যিমান চিন্তা কৰিছে তোকতো সিমান চিন্তা কৰা দেখা নাই। হ'ব মা, মই যি কৰিব লাগে সকলো কৰি আছোঁ। য'ত বিচাৰিব লাগে, যাক ফোন কৰিব লাগে, যলৈ যাব লাগে, সকলোবোৰ কৰি আছোঁ। ইয়াৰ বাহিৰে মোৰ আৰু একো উপায় নাই। চাম ঋত্বিক, এইবোৰ সাধাৰণ কথা নহয়। তোৰ ওপৰতে এতিয়া আমাৰ ঘৰখনৰ বহুত কথাই নিৰ্ভৰ কৰিছে। আৰু শুন, তই একো কৰিব নালাগে, তই ঘৰতে থাক। সেইবোৰ লাজ নোহোৱা মানুহ, নিজৰ মান সন্মানৰ কথা নাভাবি আমাক যিকোনো বিপদত পেলাব পাৰে। গতিকে এতিয়াৰ পৰা যিকোনো বিপদ আহিলে ঘৰখনৰ হৈ মাত মাতিবি। সিহঁতে কিবা বিপদত পেলাবলৈ আপ্ৰাণ চেষ্টা কৰিলেও তই যদি আমাৰ ঘৰখনৰ হৈ মাত মাত, তেনেহ'লে আমি সকলোবোৰ বিপদৰ পৰা মুক্তি পাম। আৰু শুন, ৰুণজুনে আমাৰ ঘৰখন এৰি থৈ যোৱাৰ বাবে তোৰ বিশেষ কিবা ক্ষতি হৈছে বুলি নাভাবিবি, বৰঞ্চ লাভহে হৈছে। ধৰি ল, এয়া ভগৱানৰেই কৃপা, ময়ো ৰুণজুনক লৈ এটা খেল খেলিম। তাই ঘৰখন এৰি থৈ গৈ মই খেলিব খোজা খেলখনত সহায়হে কৰিছে। মা, তুমি এইবোৰ কি কৈছা মই ধৰিব পৰা নাই। কিবা বিপদত পৰিলে মাত্ৰ কবি, ৰুণজুনৰ চাগে আন কাৰোবাৰ লগত অবৈধ সম্পৰ্ক আছে, আৰু সেই সম্পৰ্ক ৰক্ষা কৰিবলৈকে আমাৰ ঘৰ এৰি গুচি গৈছে। মা, তুমি এইবোৰ, উপায়তো নাই, বিপদৰ পৰাতো বাচিবই লাগিব। আৰু এতিয়া তেনে এগৰাকী নাৰীক আমাৰ ঘৰৰ বোৱাৰীৰ মৰ্যাদা কেনেকৈ দিওঁ? আপোনালোকৰ কথাখিনি মই বুজি পাইছোঁ, চিন্তা নকৰিব, এফায়াৰখন দিলে যেতিয়া আপোনালোকে যাব পাৰে। আমাৰ ছোৱালীজনীক বাৰু আমি ঘূৰাই পামনে? আমাৰ ওপৰত বিশ্বাস ৰাখক, ভগৱানে কৰিলে আপোনালোকৰ ছোৱালী নিশ্চয় উভতি আহিব। পৰৱৰ্তী সময়ত আপোনালোকক প্ৰয়োজন হ'ব পাৰে, লগ পাম। নিশ্চয়, ফোন নম্বৰটো লৈছোৱে নহয়, ফোন কৰিম। ঠিক আছে, আমি তেতিয়াহ'লে এতিয়া আহোঁ। নিশ্চয়। ক'ত যোৱা পলাশ? ক'ব নোৱাৰো। মানে? মোক এতিয়া এইবোৰ প্ৰশ্ন কৰি নাথাকিবা। ছৰি পলাশ, মই তোমাক তেনেকৈ ক'ব নালাগিছিল। ইমান দিনে তুমি যি কৈছা, যি কৰিলা, সেয়া মই শুদ্ধ বুলি ধৰি ল'লো, যাৰ কাৰণে মই জীৱনত হয়তো বহুত ভুল কৰিলোঁ। ইমানখিনি ত্যাগ কৰাৰ পিছত তুমি যেতিয়া মোক বুজি নাপালা, এতিয়া আৰু একো লাভ নাই। তোমাৰ কথা মতে চলিলে এদিন মই বিপদত পৰিব লাগিব। এতিয়াৰ পৰা মোক নিজৰ মতে চলিবলৈ দিয়া। তোমাৰ কাৰণে, কেৱল তোমাৰ কাৰণে মোৰ জীৱনত শান্তি নোহোৱা হ'ল, মুখৰ মাত নোহোৱা হ'ল, সুখ আনন্দ নোহোৱা হ'ল। খাই বৈ জীয়াই থকাটোৱে মোৰ জীৱন হ'ল, আৰু এনেকুৱা জীৱনক মই ক্ষীণ ক্ষীণ। পাৰিজাত ইয়ালৈ আহিল, তাত তোমাৰ প্ৰব্লেম। মোৰ দেউতাক ইয়ালৈ আনি চিকিৎসা কৰাম বুলি ভাবিলোঁ, তাতো তোমাৰ প্ৰব্লেম। তোমাৰ নিজৰ দেউতাৰ পেঞ্চনৰ কামখিনি কৰি দিম বুলি ভাবিলোঁ, তাতো তোমাৰ প্ৰব্লেম। আৰে, তুমি মোক মোৰ মতে জীয়াই থাকিবলৈ নিদিবাই নেকি? পুলিচে সদায় অপৰাধীক বিচাৰিয়েই ঘৰলৈ আহে, কাৰণ এই সমাজখন পৰিষ্কাৰ কৰি ৰখাটো পুলিচৰ দায়িত্ব। মানে? ভয় নাখাব। পুলিচ দেখিলে ভয় খোৱাটো অলপ স্বাভাৱিক। কি হ'ল, কি হ'ল কচোন, ৰুণৰ খবৰ কি, কি পালি ক? অশ্ৰু কি হ'ল বৰমা? অশ্ৰু চাওঁ।